হেল্ল' ফ্ৰেণ্ডছ আজি আমি মুগা মেখেলাৰে এনে ব্লাউজ চিলামগৈ হাত দীঘল ব্লাউজ যিহেতু আমাৰ ক্লায়েণ্ট এগৰাকী আহিছিলে তেওঁক হাত দীঘল ব্লাউজ এটা চিলাই দিব লাগে মেখেলা এখন দি থৈ গৈছে আমাক তাকে আমি ভাবিছোঁ ভিডিঅ'টো আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁগৈ আমি লাইনিং কাপোৰ ফিফটিন পইণ্ট ফাইভ ইঞ্চৰ দীঘলত কাটি লৈছোঁ এতিয়া শ্বল্ডাৰটো ফাইভ পইণ্ট ফাইভ দিছোঁ ফাইভ ইঞ্চ ডট এটা দিছোঁ তাৰপিছত আৰ্ম হলটো ছিক্স ইঞ্চত ডট এটা দিছোঁ তাৰপিছত এনেকৈ কৰি পিনি লাইন ড্ৰ' কৰি ল'ব মই মানে যে লাইন থ্রো কৰি লব চেষ্ট সাইজ যেহেতু আমাৰ 38 এইট তাক 4 এ ডিভাইড কৰিলে নাইন পয়েন্ট ফাইভ পাম আর টু ইঞ্চ এক্সট্রাত আমি ডট এটা দিলো ওয়েস্ট তো আমাৰ 31 আছে তার এ ডিভাইড কৰিলে 7.5 পয়েন্ট ফাইভ পাম ওয়ান ইঞ্চ আমাৰ ডটর কারণে লাগিব আর টু ইঞ্চ আমাৰ এক্সট্রাকে লাগিব সেকিটা আমি ডট দি পে এ লাইন থ্রো কৰি লো আর্ম হলোর আমি ড্র করেমগে যেহেতু বেক পার্ট হয় সে দেড় ইঞ্চিত আমি ডট এটা দিয়ে পেনি শেপটা ড্র করে লগে এনেক করে শেপটা আপনার ড্র লব আৰু বেক পুর ডিপটা আমার ইলেভেন ইঞ্চ আছে আর বহলটো আমি তিনি ইঞ্চ দি পে বক্স এটা বনাই লসু তার বেগটা আমাৰ যেহেতু গোলকে রাখি আছে আমি গোল শেপটা দি লোক ব্লাউজ যেহেতু আমার ডিপ আছে সে হাফ ইঞ্চি আমি ডাউন করমগে সে আমি ডিঙি সাইডে করেমগে বাউখি সাইডে নকো ডিঙি সাইডে হাফ ইঞ্চি আমি এনেকে ডাউন করে পিনি এনে লাইন থ্রো করে আমি সিনে চি কাটি যামগে যিখিনি আমি চিন মতে আমি কাটি যামগে বেকপার্ট ইমান টান নহয় দিনে উজু হয় ফ্রন্ট পার্টও আমি বেকপার্ট বহাল কাটিমগে এতিয়া আমি ফ্ৰণ্ট পাৰ্টটোত আমি বেক পাৰ্টটো বঢ়াই লৈ যেনেকৈ আছে সেনেকৈ ছেই ড্ৰ' কৰি লৈছোঁ আৰু আগ পিনে আধা ইঞ্চ আমি বেছিকৈ ৰাখিছোঁ যিহেতু আমাৰ হুক কাচ কৰিব লাগিব এতিয়া আৰ্ম হলৰ চেপটো ড্ৰ' কৰিব লাগিব যিহেতু ফ্ৰণ্ট পাৰ্টৰ আৰ্মছ আৰ্ম হলটো অকণমান দকৈ থাকে সেইকাৰণে আমি সেইটো ড্ৰ' কৰি ল'ব লাগিব টু পইণ্ট নিচিনা আমি ভিতৰতে ড্ৰ লাইন এটা ড্ৰ' কৰি পিনি ওৱান ইঞ্চিত ডট এটা দিমগৈ তাৰপিছত আৰ্ম হলত শ্বেপটো ড্ৰ' কৰিমগৈ যেনেকৈ মই কৰিছোঁ সেনেকেই আপোনালোকে কৰিব এতিয়া আমাৰ ফ্ৰণ্ট নেকটো আমাৰ ছেভেন ইঞ্চ আছে ছেভেন ইঞ্চত আমি ডট এটা এনেকৈ দি ল'ম আৰু বহলটো আমাৰ তিনি ইঞ্চ আমি বহলত লাইন এটা ড্ৰ' কৰি ল'মগৈ তাৰপিছত ওপৰৰ পৰাও এনেকৈ লাইন ড্ৰ' কৰি পিনি বক্স নিচিনা কৰি দিমগৈ তাৰপিছত ইয়াত আমি ডিঙি চেপটো গোল চেপটো আমি দি দিম এয়া হৈ গ'ল এতিয়া আমি বাছ পইণ্টৰ ডট এটা দিমগৈ টেন পইণ্ট ফাইভত আমি বাছ পইণ্টৰ ডট দিম আৰু টুৱেলভ পইণ্ট ফাইভত আমি বেল্টৰ কাৰণে ডট এটা দিম আৰু এইখিনি আমি লাইনটো ড্ৰ' কৰি দিমগৈ এতিয়া আমি বেক পাৰ্টত যেনেকৈ নাইন পইণ্ট ফাইভত ডট দিছিলোঁ আৰু এক্সট্ৰা যিটো চিন লগাইছিলোঁ সেনেকৈ ছেমকৈ আমি ইয়াতো লগাই ল'মগৈ এনেকৈ লাইন ড্ৰ কৰি ল'ব ছেমকৈ দি লৈ এতিয়া আমি বেল্টটো এক ইঞ্চি ওপৰত দি পিনি ঘূৰণীয়াকৈ চেপ এটা দিমগৈ বেল্টৰ চেপটো ঘূৰণীয়া হ'ব লাগে এনেকৈ কৰি চেপ দিমগৈ আকৌ শেষৰ ফালে ওৱান ইঞ্চিতকৈ অকণমান কমত আমি এনেকুৱা ঘূৰণীয়া চেপ কৰিমগৈ তাৰপিছত আৰ্ম হলৰ ছাইডৰ পৰা টু ইঞ্চিত ডট এটা দিব আৰু ডিঙিত আমি ওৱান ইঞ্চিত ডট এটা দিমগৈ বেল্টত আমি ছিক্স ইঞ্চিত ডট দিমগৈ এতিয়া এই তিনিটা আমি চিনটো আমি মিলাই যামগৈ ডট ডট দি পিনি যিহেতু এইটো ব্ৰা কাৰ্ট হ'ব এইটো আমাৰ মেইন পাৰ্ট হয় এইখিনি আমি ভালকৈ ড্ৰ' কৰিব ষ্টেপ বাই ষ্টেপ যেনেকৈ মই কৈ গৈছোঁ সেনেকৈ আপোনালোকো ড্ৰ' কৰিব তেতিয়া আপোনালোকৰ মিষ্টেক নহয় এতিয়া আমি চিনে চিনে এইখিনি কাটি যাম এতিয়া আমাৰ এইকেইটা পাৰ্টকেইটা কটা হৈ গ'লগৈ এছটো আৰু আমাৰ বেল্টটো চেম থাকিব কিন্তু মাজৰ পাৰ্টটো আমি ড্ৰাফ্টিং কৰিব লাগিব সেইকাৰণে আমি প্লেন পেপাৰ এটা লৈছোঁ তাত আমি এইটো পাৰ্টটো ফিক্স কৰি লৈছোঁ ফিক্স কৰি লোৱাৰ পিছত যিটো ডিঙি চেপটো আছে সেইটো আমি ছেমেই ৰাখিমগৈ আৰু ইয়াৰ মূৰৰ পৰা আমি টু পইণ্ট বহাম আকৌ ইটো ছাইডৰ পৰা আমি টু বইণ্ট বঢ়ামগৈ মাজৰ পৰা আমি ডেৰ ইঞ্চিত ডট এটা দিম আকৌ এইটো ছাইডৰ পৰা আমি ওৱান ইঞ্চিতকৈ টু পইণ্ট কম এটা চুকত ডট এটা দিমগৈ আকৌ ইটো চুকতো আমি সেনেকৈ ডট দিমগৈ ওৱান ইঞ্চিতকৈ টু পইণ্ট নাইন কমত আমি ডট এটা দিম আৰু বহলত আমি ওৱান ইঞ্চিত ডট এটা দিমগৈ আকৌ এইটো ছাইডো আমি বহলত ওৱান ইঞ্চিত ডট দিমগৈ আৰু এই ডটখিনি আমি স্কেলেৰে মিলাই ল'ম এই ওপৰৰ পৰাও আমি এনেকৈ স্কেলে মিলাই ল'মগৈ এইটো চাইডে আমি স্কেলে মিলাব নোৱাৰোঁ এইটো চাইডে আমি ডট ডট দি পিনিহে মিলাব লাগিব ঘূৰণীয়াকৈ এনেকৈ মই যেনেকৈ মিলাইছোঁ আপোনালোকেও সেনেকৈ মিলাব আৰু মাজৰ যিটো আমাৰ বাছ পেণ্টৰ যিটো আমি লাইনটো কৰিছিলোঁ সেই লাইনটো আমি ইয়াত এনেকৈ চিন দি ল'মগৈ এতিয়া এয়া পাৰ্টটো আমি উলিয়াই দিছোঁ এইটো লাইন ড্ৰ কৰি ল'লোঁ এতিয়া আমি যিটো আমাৰ ব্ৰাকাৰ্ডটো আছে সেইটো আমি জুখিম আমাৰ এইট ইঞ্চি পাইছোঁ এইট ইঞ্চিত আমি আধা কৰিলে আমাৰ ফ'ৰ ইঞ্চ হ'ব আধা মানে এনেকৈ ফ'ৰ ইঞ্চ ডাইৰেক্টো ল'ব পাৰে বা এনেকৈ ফিটাৰে কৰিব পাৰিব তাত মাজত আমি লাইন এটা ড্ৰ' কৰি ল'লোঁ এতিয়া এই লাইনৰ মা এই লাইনৰ পৰা আমি ডেৰ ইঞ্চ এটা ছাইডে আকৌ ডেৰ ইঞ্চ ইটো ছাইডে ডট এটা দিম আৰু এই ডটটোত আমি লাইন ড্ৰ' কৰিমগৈ এনেকৈ ত্ৰিভোজ নিচিনাকৈ তাৰপিছত আমি মাজৰ পৰা আমি ওৱান ইঞ্চিতকৈ টু পইণ্টমান কমত ডট এটা দিমগৈ আৰু এইটো ছাইডো আমি সেনেকৈ ডট দিম তাৰপিছত ইয়াক ঘূৰণীয়াকৈ আমি মিলাই ল'মগৈ আৰু এইটো ছাইডৰ পৰা আমি ঘূৰণীয়াকৈ মিলাই ল'মগৈ মিলোৱাৰ পিছত এইখিনি পাৰ্টখিনি আমি কাটি ল'ম এই পাৰ্টখিনি আকৌ আমি লাইনিঙত বঢ়াই লৈ কাটিব লাগিব ধুনীয়াকৈ এতিয়া এই পাৰ্টখিনি আমি এনেকৈ কাটি লৈছোঁ যেনেকৈ আঁকিছোঁ সেনেকৈ ছেইমকৈ আপোনালোকেও কাটি ল'ব যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব কমেণ্টো কৰিব কাৰণ বহুত সময় উলিয়াই লওঁ আপোনালোকলৈ ভিডিঅ' বনাওঁগৈ যিহেতু আমাৰ দোকানতো কাম থাকে দোকানৰ পৰাও সময় নাপাওঁগৈ দোকানতো বহুত ক্লায়েণ্টৰ কাপোৰ চিলাবলৈ থাকে তাৰ মাজেৰে আপোনালোকৰ কাৰণে সময় উলিয়াই লওঁ আমি ভিডিঅ' বনাওঁগৈ যদি ভিডিঅ'টো ভাল লাগে লাইক এটা এটা কৰিব কমেণ্টো কৰিব আমি যিমান পাৰোঁ আপোনালোকলৈ চেষ্টা কৰিছোঁ যিমান সহজেৰে আপোনালোকক বুজাব পাৰোঁ বুজাবলৈ চেষ্টা কৰিমগৈ এতিয়া মেখেলাটো আমি দুভাগত ভাগ কৰি ল'লোঁ কাৰণ গোটেই মেখেলাখন আমাৰ ভিতৰত আহিবলৈ দিগদাৰ হৈ গৈছিলে সেইকাৰণে দুভাগ কৰি ল'লোঁ আৰু এই গোটেই লাইনিংখিনি যিখিনি আমি কাটিছিলোঁ সেইখিনি আমি এনেকৈ বঢ়াই লৈছোঁ মই যেনেকৈ বহাইছোঁ আপোনালোকে ছেম সেনেকৈ বঢ়াব তেতিয়া আপোনালোকৰ কাপোৰ কম খাব মোৰ নিচিনাকৈ বঢ়াব আপোনালোক ভিডিঅ'টো ৰখাই লওঁ নহ'লে চাই ল'ব কেনেকৈ মই বঢ়াইছোঁ এতিয়া এই পাৰ্টখিনি এতিয়া আমি চিলাওঁ কেবলক এয়া আমাৰ যিটো প্ৰথম পাৰ্ট আছে ব্ৰাকাটৰ সেইটো আমি মুখামুখিকৈ মেলি লৈছোঁ মেলি লৈ ইয়াৰ কিনাৰে কেনে চিলাই চিলাই লগাই যামগৈ এয়া যিখিনি এক্সট্ৰা কাপোৰ আছে সেইখিনি আমি কাটি আঁতৰাই দিমগৈ এতিয়া এই আমাৰ ফাৰ্ষ্ট পাৰ্টটো কমপ্লিট হ'ল ছেকেণ্ড পাৰ্টটো আমি সেনেকেই কৰিমগৈ যিটো সৰু মুখটো আছে মুখামুখিকৈ দিম আৰু ডাঙৰ মুখটো অপজিট ছাইডে থাকিব আৰু সেনেকৈ কিনাৰে কিনাৰে চিলনি লগাই ল'ম আৰু যিটো আমি ব্লাউজৰ পাৰ্টকেইটা কাটোতে টিকেনৰ কাৰণে যিটো চিন দিছিলোঁ সেই টিকেনৰ মতে এতিয়া টিকেন আমি লগাই ল'মগৈ সেই চিনেমতে টিকেনটো দি দিমগৈ এতিয়া আমাৰ ছেকেণ্ড পাৰ্টটো ৰেডি হৈ গ'ল ফাৰ্ষ্ট পাৰ্টৰ লগত আমি ছেকেণ্ড পাৰ্টটো জইন কৰিমগৈ এতিয়া এয়া ফাৰ্ষ্ট পাৰ্টটো এনেকৈ মুখামুখিকৈ মেলি ছেকেণ্ড পাৰ্টটো এনেকৈ দি ল'ম আমি দি লৈ ইয়াৰ ওপৰত এনেকৈ দি লৈ আধা ইঞ্চিত চিলাই যামগৈ চাব আপোনালোকৰ এতিয়া ব্ৰা কাৰ্ডটো কি ধুনীয়াকৈ ওলাব আপোনালোক নিজে দেখিব পাৰিব ইমান ধুনীয়াকৈ ব্ৰা কাৰ্ডটো ওলাইছে আমাৰ এয়া চাওক কি ধুনীয়া পাৰ্ফ হৈছে আমাৰ এতিয়া আমাৰ ইয়াত এছ টু জইন কৰিমগৈ এছটো এনেকৈ মুখামুখিকৈ মেলিম মেলি লৈ ইটোৰ লগত ইটো পাৰ দুই দুইটা পাৰ্টটোত আমি কিনাৰে কিনাৰে চিলনী লগাই ল'মগৈ এয়া চিলাই কৰি হৈ গ'ল আৰু এক্সট্ৰা কাপোৰখিনি আমি কাটি আঁতৰাই দিছোঁ এতিয়া যিটো আমাৰ ব্ৰা কাৰ্ডটো আছিলে সেইটো আমি এনেকৈ লৈ পিনি এছৰ ওপৰত এনেকৈ দি পিনি জইন কৰি যামগৈ এছটোৰ ওপৰত দি পিনি আধা ইঞ্চি কেপিঙত চিলাই যামগৈ এতিয়া আমাৰ দুইটা পাৰ্ট জইন কৰা হৈ গ'ল এতিয়া আমাৰ বেল্টটো আছে বেল্টো যিটো জোঙা ছাইডটো থাকে সেইটো সদায় মুখামুখিকৈ ল'ব লাগে আৰু মুখামুখিকৈ লৈ বেল্টো আমি জইন কৰি লওঁ আমাৰ ব্ৰাটোৰ লগত এয়া আমাৰ জইন কৰা হৈ গ'লগৈ এতিয়া আমি শোক কাজৰ কাপোৰ লগামগৈ তাৰ আগতে আমি বেক পাৰ্টটো ৰেডি কৰি লওঁ বেক পাৰ্টটো ৰেডি কৰিবৰ কাৰণে বেক পাৰ্টটো আমি ওলটাকৈ থৈ পিনি লাইনিং কাপোৰটো কিনাৰে কিনাৰে চিলনী লগালোঁ আৰু যিখিনি এক্সট্ৰা কাপোৰ আছে সেইখিনি আমি চাইড কৰি দিলোঁ এতিয়া আমি টিকেন লগামগৈ টিকেনৰ কাৰণে আমি ফ'ৰ ইঞ্চিত দট এটা দিছোঁ আৰু ওপৰফালে আমি চাৰে তিনি ইঞ্চিত দট এটা দি পিনি এনেকৈ দি লৈছোঁ দি লৈ টিকেনটো আমাৰ দুইটা ছাইডে আমি টিকেনটো লগাই দিলোঁ এতিয়া তলত আমি পাতলি খুৱাব লাগিব সেইকাৰণে এটা আমি কাপোৰ কাটি লৈছোঁ দুই ইঞ্চিমান বহলৰ কাপোৰ এটা কাটি পিনি তলত পাতলি খুৱাই লৈছোঁ এয়া এতিয়া আমাৰ বেক পাৰ্টটো ৰেডি হৈ গ'লগৈ এতিয়া আমি ফ্ৰণ্ট পাৰ্টৰ কাৰণে আমি শোক কাজৰ কাপোৰ খোৱাম এইটো ফ্ৰণ্ট পাৰ্টৰ কাৰণে আমি শোক কাজৰ কাৰণে কাপোৰ কাটি লৈছোঁ চাৰে ন ইঞ্চ দীঘলত বহলত তিনি ইঞ্চ শোকৰ ছাইডটো শোকৰ ছাইডটো আমি ব্ৰাকাটৰ যিটো পাৰ্টটো আছে আমি উল্টাকৈ থৈ পিনি তাৰ ওপৰত যিটো কাপোৰৰ টুকুৰাটো আছে সেইটো থৈ পিনি এনেকৈ চিলাই যামগৈ ইয়াক এতিয়া ফল কৰি পিনি আগ পিনে এনেকৈ ফ'ল কৰি পিনি এই চিলনীৰ ওপৰত মিলাকৈ আমি চিলাই যামগৈ এইটো আমাৰ কাজৰ হয় ইয়াত আমাৰ কাজটো বনাম এয়া এইটো আমাৰ পাৰ্টটো কাজৰ পাৰ্টটো ৰেডি হৈ গ'লগৈ এতিয়া আমি শোকৰ কাপোৰ লগামগৈ শোকৰ কাপোৰটো সদায় সৰুকৈ লগোৱা হয় সেইকাৰণে আমি এইবাৰ আমি যিটো আমাৰ বাৰাক্টৰ পাৰ্টটো আছে সেইটো আমি চিধাকৈ ৰাখিব লাগিব তাৰ ওপৰত কাপোৰটো ধুব লাগিব আৰু ইয়াক সম্পূৰ্ণকৈ ফ'ৰ কৰি ইফালে চিলাই দিব লাগিব সেনেকৈ চিলাই কৰি হৈ গ'ল এতিয়া আমি বাৱশী জইন কৰিমগৈ বসী জইন কৰিম এয়া দুইটা পাৰ্ট আমি বসী জইন কৰি ল'লোঁ ৱকিজন কৰাৰ পিছত এতিয়া আমি পাইপিন লগামগৈ পাইপিনৰ কাৰণে আমি ৰেড কালাৰ লৈছোঁ গ্ৰীণ কালাৰ আছিলে ব্লেক আছিলে কিন্তু মই ৰেডটোৱে লৈছোঁ ৰেডটো লৈ পিনি দুটা ষ্টিপ কাটি ল'লোঁ কটাৰ পিছত এতিয়া আমি ইয়াক চিলাই যামগৈ আধা ইঞ্চ গেপিঙত আমি পাইপিংটো লগাই যাম এয়া এনেকৈ লগাব এইটো হৈ গ'ল পাইপিনৰ ৰছী এই পাইপিনৰ ৰছীটো আমি ইয়াৰ মূৰত এনেকৈ থৈ পিনি এয়া চাওক যিমান পাৰোঁ আমাৰ সিমান মিহি হোৱাকৈ আমি একদম কিনাৰে কিনাৰে চিলনি মাৰি যাম এনেকৈ মই দেখাইছোঁ সেনেকৈ আপোনালোকেও কৰিব এয়া চাওক এনেকৈ যিমান পাৰে হাতেৰে মিহি মিহি কৰি যাব মিহি কৰি একদম কিনাৰে কিনাৰে চিলনি লগাই যাব এয়া আমাৰ পাইপিনৰ ৰছী লগাই হৈ গ'লগৈ এতিয়া আমি বেক পাৰ্টৰ যিখিনি কাপোৰ আছে এক্সট্ৰা সেইখিনি আমি ফ'ল্ড কৰি ধুনীয়াকৈ চিলাই দিমগৈ হয়তো ভিডিঅ'টো বহুত ডাঙৰ হৈছে আপোনালোক কিন্তু সম্পূৰ্ণকৈ চাব স্কিপ নকৰাকৈ চাব স্কিপ কৰিলে হয়তো একো বুজি চুজি নাপাব সেইকাৰণে স্কিপ নকৰিব ষ্টেপ বাই ষ্টেপ মই যেনেকৈ চিলাই গৈছোঁ আপোনালোক ছেম সেনেকৈ চিলাই যাব নিশ্চয় আপোনালোকো চিলাব পাৰিব ব্লাউজ এয়া আমাৰ পাইপিংো লগাই হৈ গ'ল সম্পূৰ্ণ এতিয়া আমি হাতৰ কাটিংটো দেখামগৈ যিহেতু দীঘল হাত আছিলে সেইকাৰণে আগেয়ে দেখাই লোৱা নাই এতিয়াহে দেখাইছোঁ চাৰে বাৰ ইঞ্চিত আমি ডট এটা দিছোঁ ডট দি পিনি এইটো এয়া চাৰে তিনি ইঞ্চিত আমি তল কৰিছোঁ তল কৰি পিনি এনেকৈ হাতৰ আমি চেপটো ড্ৰ' কৰি ল'মগৈ হাতৰ চেপটো ড্ৰ' কৰি লৈছোঁ আমাৰ তলৰটো যিটো ফ'ৰ ইঞ্চি আছে আৰু এক্সট্ৰা আমি টু ইঞ্চি পিছত এইটো এনেকৈ লাইন থ্ৰ কৰি লমগৈ এতিয়া এয়া আমাৰ হাতৰ কাটিং কৰা হৈ যাব এনেকৈ কৰি আপোনালোক হাতটো কাটি লোবগে হাতটো কাটিবলৈ বলে একু টান নহয় তিনি ইজি অকলে এটা মনত থব লাগে আমাৰ দীঘলটো কিমান লাগে সেইটো আমি মনত থব লাগে আৰু বহলটো আমি আমাৰ আৰ্ম হলটো জুখি পিনি আমি বহলটো ল'ব পাৰোঁ আমাৰ বহলটো কিমান লাগিব এতিয়া হাততো আমি পাইপিন লগাই দিছোঁ হাতৰ যিটো মূৰটো আছে সেইটোতো পাইপিন লগাবলৈ ক্লায়েণ্টে কৈছিলে সেইকাৰণে লগাই দিছোঁ এতিয়া আমাৰ হাত দুখন ৰেডি কৰা হৈ গ'লগৈ হাত দুখন ৰেডি কৰা হৈ গ'ল এতিয়া আমি ইয়াৰ লগত খুৱাই পেলামগৈ আমাৰ বডিটোৰ লগত হাত দুখন আমি লগাই পেলাম এনেকৈ মাজত দি পিনি ইয়াক ধুনীয়াকৈ আমি মাজৰ পৰা আমি এনেকৈ জুখি যামগৈ জুখি লৈ একদম ইটো মূৰৰ পৰা আমি আধা ইঞ্চ স্কেপিঙত চিলাই লগাই যাম যিটো আমি ষ্টাৰ্টিঙত যিটো আমি জোখটো লৈছিলোঁ সেই জোখৰ মতে আমি চিন দি লৈ ইয়াৰ ফিনিচিং চিলাই মাৰি দিমগৈ এয়া এতিয়া আমাৰ ব্লাউজটো সম্পূৰ্ণ হৈছে ব্লাউজটো কেনেকুৱা হৈছে আপোনালোক কমেণ্টত জনাব জনাব যদি ভাল পায় ছাবস্ক্ৰাইব কৰিব লাইক কৰিব বাই বাই